হেল্ল' এভৰি ওৱান, ৱেলকাম বেক টু মাই মিনি মিনি ছোটো ছোটো ব্লগ। আৰু আজি পুৰা বিহু ড্ৰেছ পিন্ধি নাচিবৰ কাৰণে ৰেডি হৈছোঁ। পুৰা ড্ৰেছ চেছ কৰি লৈছোঁ আৰু ফটো চটা মেকআপ বেছি কৰা নাই বাৰু, অলপমানে কৈছোঁ গাঁৱৰে বিহু, সেইকাৰণে গামখাৰু চামখাৰু পিন্ধি লৈছোঁ। আৰু কোনে কোনে নতুন কাপোৰ পিন্ধি উঠি পুৰা একদম হাতত ডেন্স চেন্স হ'লে যে ক'বচোন, মোৰ কিন্তু নতুন কাপোৰ পিন্ধাৰ লগে লগে পুৰা ডেন্স হ'লে একদম। আজি আমাৰ বিহু বীৰপাৰা আঞ্চলিক ৰঙালী বিহু, আৰু আজি মই সম্বৰ্ধনা জনাব গিনিছ ৱৰ্ল্ড ৰেকৰ্ড কৰিছো। সম্বৰ্ধনা নজনাব নেকি কিবা আপোনালোকে কওক, তো জনাব দিয়কচোন। আৰু সেইকাৰণে ধুনীয়াকে যাব আছো, গামখাৰু চামখাৰু পিন্ধি লৈছো, দেৰি আছে সকলোতকে, ময়ে লাষ্টত সকলে যাই কিনে ফোন মাৰি আছে যতা তাতে বাই তাতে লগ পাই আছো। বিহুস্থলী আহিবলো আৰু ইয়াতে আহি কিনে দেখা পাওঁ, ভাষণ দিয়া শেষ হোৱা নাই। পিছে আপোনালোকে মই কোনটো ধৰিব পাৰছি না নাইবা নাজানো, মাজত যে নাচি আছে সৰুকে সেইটোৱে মই দিয়ক। নাচন দেখি ভাববা পাৰে কিনকে নাচি আছে, নাচো নানাচোকে, মানে মুখত অলপমান এক্সপিৰিয়েঞ্চটো মানে মোৰ আৰু ভালকৈ নাচিব কৰিছিলোঁ, কিন্তু বহুত বেছি মানে দিগদাৰ হৈছে, কিয় জানিছে না, তলত থকা কাৰ্পেটখন কচি আছে, সেইকাৰণে মই মানে ভালকৈ ঘূৰিব পৰা নাই। মানুহটো বহুত ঘূৰিব ভাল পাওঁ মই, বিহু নাচলি বহুত ঘূৰি ঘূৰি নাচিব ভাল পাওঁ, কিন্তু সেইটো মই এটা কৰিব পৰা নাই, কাৰ্পেটখন তলত বহুত বেছি কচি আছে, জট খাই পৰিম বুলি। গিনিজ বুক ৰেকৰ্ড বিহু তাত এওঁলোক আটাই অংশগ্ৰহণ কৰিছিলে। মই আৰু গাই সম্বৰ্ধনাটো সকলোৰে পিছফালে লৈছোঁ দে, কাই নেদেখাকৈ মনে মনে সকলোৰে আগত সম্বৰ্ধনা জনালি আৰু দেখাই পাব দুই চাৰিটাই, সেইকাৰণে সকলোৰে পিছত লৈছোঁ। কোনোবা এটাই মনে মনে কৈছে অলপ আওগৈ যা মঞ্চখনৰ সিংকে বুলি, আওগৈ আহিলোঁ আৰু দেখা পাই কিনে, তো সেইকাৰণে যিয়ে নহওক ভাল লাগছে আৰু বহুত, আৰু বহুত বেছি ভাল লাগিল সকলোৰে আগত ইমান ধুনীয়াকৈ সম্বৰ্ধনা জনাবৰ কাৰণে। মইতো এনেকুৱা ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ মই আগতে এনেকৈ কেতিয়াও সম্বৰ্ধনা পাই পোৱা নাই, আৰু বহুত বেছি ভাল লাগছে সঁচাকৈ।
মঞ্চৰ পৰা নামি আহাৰ পিছতো মানে গলৰ পৰা গামোচাখন হলা নাই কাৰণ গলৰ গামোচাখন থাকলে তিহে মানুহ গম পাব বুলি সম্বৰ্ধনা পাচি দিয়ে কিছু মানে তো দেখা নাপালা না আৰু নাচা হল লগে লগে মানে অলপ সময় তাতে থকা নাই কাৰণ বৰষুণো আহা হো কৰি আছিল মাই মই সকলোৱে আমি মিলি কিনে ঘৰত আহিব লৈছোঁ তো আজি ভিডিঅ'টো ইমানখিনিতে বাই বাই।